Rajiv Bhavanot Congressor Hongbad Mel Hongbodhon, APCC Sabhapati Ripun Borar. Pradhan Mantri Narendra Modilo, Sobista Prosno Korise Congresse. Hibahagor Jerenga Potorot Modir Habar Ayujon Solise, Hoti Joy Moti Tiagor Itihakok Opoman Korise, Narendra Modi. Northeast Industrial and Investment Policy Apuni Bondha Kori Ki Notun Industry Ohomolo Anile. Onosko Unuhotor Pora Ami Noboy. অনুপাত দহত কেন্দ্রিক পুঁজি পাই আহিছিল আমি বিশেষ ৰাজ্যৰ মৰ্যাদা পাই আহিছিল আপুনি হেয়া কৰ্তন কৰাৰ পাছত বছৰি 7000 পৰা 9000 কোটি হেৰুৱাইছো আপুনি অসমক প্ৰতাৰণা কৰা নাইনে বাংলাদেশি তালি টুপুলা বান্ধি কিমানজন বাংলাদেশি গল বাংলাদেশি তালি টুপুলা বান্ধি কিমানজন বাংলাদেশি গল বুলি প্ৰশ্ন কৰিছে ৰিপুন বৰাই সমহৰ ভিতৰত ছয় জনগোষ্ঠীৰ জনজাতিকৰণৰ প্ৰতিশ্ৰুতি দিছিল হেয়া কি হল বুলি প্ৰশ্ন কৰিছে ৰিপুন বৰাই আৰু কেবাটাও প্ৰশ্ন কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক আৰু কি কি প্ৰশ্ন কৰিছিল ৰিপুন বৰাই সেই মন্তব্য এই মুহূৰ্তত আপোনালোকলৈ আগবঢ়াইছো আজি মুঠ 24টা প্ৰশ্ন আজি আমি আপোনালোকৰ যোগেদি প্ৰধানমন্ত্ৰী মোদী ডাঙৰিয়ালৈ আৰু অসমৰ ৰাইজৰ মাজলৈ আমি দাঙি ধৰিব খুজিছো এই কাৰণে অহা 23 তাৰিখে প্ৰধানমন্ত্ৰী মোদী ডাঙৰিয়া অসমলৈ আহিব আমি অসমলৈ অহাৰ কাৰণে ভাল পাইছো আমি কেতিয়াও বেয়া নাপাওঁ কিন্তু তেখেত অসমলৈ আহিব কিন্তু আমি প্ৰশ্ন কৰিব খুজিছো যে অসমৰ প্ৰতি বিজেপি চৰকাৰে আৰু মোদী ডাঙৰিয়াই কেনে ধৰণে অন্যায় কৰিছে অসমৰ প্ৰতি তেওঁলোকে কেনে ধৰণে প্ৰবঞ্চনা কৰিছে সেই কথাখিনি আমি আপোনালোকৰ যোগেদি মনত পেলাই দিব খুজিছো তেওঁলোকে এনেকুৱা এখন খেল পথাৰত কয় কি পথাৰত মোদীৰ সভাখন পাতিবলৈ লৈছে সেইখন হৈছে শিৱসাগৰৰ জেৰেঙা পথাৰ যে অসম বুৰঞ্জীত জেৰেঙা পথাৰ হৈছে এখন ঐতিহাসিক স্থান সতী জয়মতীয়ে নিজৰ স্বাভিমান ৰক্ষা কৰিবলৈ নিজৰ স্বামী ক'ত আছে তাৰ সম্ভেদ নিদিয়াৰ কাৰণে তিল তিলকৈ চাওডাঙৰ হাতত চাবুকৰ কূপ খাই খাই তিল তিলকৈ মৃত্যুবৰণ কৰিছিল এই যিটো স্বাভিমান সেই স্বাভিমানৰ প্ৰতীক আছিল সতী জয়মতী কিন্তু মোদী ডাঙৰীয়া জেৰেঙা পথাৰত এই ৰেলী এই যিটো সমাৱেশ তেখেতে কৰিবলৈ লৈছে আমি প্ৰথমেই প্ৰশ্ন কৰিব খুজিছোঁ তেখেতক যে এই সতী জয়মতীৰ যিটো ত্যাগ যিটো তেওঁ সত্য যিটো স্বাভিমান তেওঁ সেই স্বাভিমানক মোদী ডাঙৰীয়াই অপমান কৰা নাইনে তেওঁ অপমান কৰিছে কেনেকৈ অপমান কৰিছে তেওঁৰ ছবছৰীয়া কাৰ্যকালত আৰু সোণোৱাল ডাঙৰীয়াৰ এই চাৰে চাৰি বছৰীয়া পাঁচ বছৰে বুলি ক'ব পাৰি এই পাঁচ বছৰীয়া কাৰ্যকালত অসমৰ মানুহে মাত্ৰ পালে প্ৰতাৰণা প্ৰবঞ্চন আমি মোদী ডাঙৰীয়াক প্ৰশ্ন কৰিব খুজিছোঁ যে আপুনি অসমক কি দিলে উত্তৰ পূৰ্বাঞ্চলৰ উদ্যোগিক উন্নয়নৰ কাৰণে কংগ্ৰেছ চৰকাৰৰ যিটো এটা বলিষ্ঠ পলিচি আছিল নৰ্থ ইষ্ট ইণ্ডাষ্ট্ৰিয়েল এণ্ড ইনভেষ্টমেণ্ট প্ৰমোশ্যন পলিচি এই পলিচি আপুনি বন্ধ কৰি দিলে দ্বিতীয়তে মোদী ডাঙৰীয়াৰ পৰা আমি এই প্ৰশ্ন জানিব খুজিছোঁ 1969ৰ পৰা অসমে কেন্দ্ৰীয় চৰকাৰৰ পুঁজি 90:10 অনুপাতত আমি পাই আছিলোঁ আৰু পৰৱৰ্তী কালত আমি এখন স্পেচিয়েল কেটেগৰী ষ্টেটাছৰ ষ্টেট হিচাপে আমি স্বীকৃতি পাইছিলোঁ আপুনি প্ৰধানমন্ত্ৰী হোৱাৰ পিছত আমাৰ এই 90:10 ফাণ্ডিং পেটাৰ্ণ আপুনি বন্ধ কৰিলে আমাৰ স্পেচিয়েল কেটেগৰী ষ্টেটাছ বন্ধ কৰিলে আপুনি 2014 চনৰ নিৰ্বাচনী প্ৰচাৰত অসমৰ সকলোখন সভাত কৈছিল যে 2014 চনৰ 16 মে'ৰ পিছত অসমত এজনো বাংলাদেশী থাকিব নোৱাৰিব সকলো বাংলাদেশীয়ে তালি টোপোলা লৈ অসম এৰিব লাগিব যে এই চাৰে চাৰি বছৰ